নমস্কাৰ বন্ধু বান্ধৱীসকল ডি ডি ভি আছামৰ এটা নতুন ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম আজি অৰ্থাৎ সাত ফেব্ৰুৱাৰী দুহেজাৰ একৈছ তাৰিখে যোৰহাট জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ যি কনিষ্ঠ সহায়ক হোৱা লিখিত পৰীক্ষা সেই পৰীক্ষাৰ কিছুমান মেমৰি বেছ প্ৰশ্ন প্ৰশ্নসমূহ যিহেতু মেমৰি বেছ গতিকে ইয়াত ভুল ক্ৰুটি ৰৈ যাব পাৰে যদি কিবা ভুল আপোনালোকৰ চকুত পৰে তেনেহ'লে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ অনুৰোধ জনালোঁ তেনেহ'লে আহক আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ প্ৰথমতে এটা ফিলিং দ্য ব্লেংক্স আহিছিলে ফাৰ্ষ্ট আছামিজ নিউজ পেপাৰ ডেছ পাব্লিছ ফ্ৰম ডেছ আমি সকলোৱে জানো প্ৰথম অসমীয়া মাতৃকাকত অৰুণোদয় আৰু এই অৰুণোদয় প্ৰকাশ পাইছিলে শিৱসাগৰ জিলাৰ পৰা ওঠৰশ ছয়চল্লিছ চনত দ্বিতীয় প্ৰশ্ন ৰাম সৰস্বতী ৱাজ দ্য ক'ৰ্ট পয়েট অফ উইথ কিং ৰাম সৰস্বতী কোচ ৰজা নৰনাৰায়ণৰ ৰাজসভাৰ এজন কবি আছিলে পৰৱৰ্তী প্ৰশ্নত কেইখনমান লিটাৰৰী ৱৰ্কছৰ নাম দিয়া হৈছিলে ছতগ্নী মৃত্যুঞ্জয় বুঢ়ী আই সাধু অগ্নিকড় আৰু এইকেইখনৰ ভিতৰত কোনখন ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ দ্বাৰা ৰচিত নহয় সেই কথা সোধা হৈছিলে আৰু আমি সকলোৱে জানো যে বুঢ়ী আই সাধু হৈছে ৰসৰাজ লক্ষ্মীনাথ বেদবোৰৰ এখন সাধুকথাৰ পুথি গতিকে ইয়াৰ উত্তৰটো হ'ব বুঢ়ী আই সাধু নেক্সট কুৱেশ্যন প্ৰটেক্টেড গ্ৰোথ ৰেট অফ ইণ্ডিয়া টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱান এছ পাৰ আৰ বি আই ইজ আৰু ইয়াৰ মষ্ট প্ৰৱেবল আনচাৰটো হ'ব মাইনাছ ফ'ৰ পইণ্ট ফাইভ পাৰ্চেণ্ট পাঁচ নম্বৰ প্ৰশ্ন টি অকশ্যন চেণ্টাৰ গুৱাহাটী ৱাজ এষ্টাব্লিছ ইন দ্য ইয়েৰ আৰু ইয়াৰ উত্তৰটো হ'ব ঊনৈছশ সত্তৰ স্বাধীনতা সংগ্ৰামৰ সময়ত ভাৰতৰ যি স্বৰাজ পাৰ্টী গঠন কৰা হৈছিলে সেই পাৰ্টীৰ অসমৰ প্ৰেছিডেণ্টজন কোন সেই কথা সোধা হৈছিলে আৰু ইয়াৰ উত্তৰটো হ'ব দেশভক্ত তৰুণৰাম ফুকন নেক্সট কুৱেশ্যন অথৰ অব দ্য বুক মৰিয়ম অষ্টিন অথবা হীৰা বৰুৱা এইখন অৰূপা পতংগীয়া কলেজৰ এখন উল্লেখযোগ্য গ্ৰন্থ আৰু এই গ্ৰন্থখনৰ বাবে তেখেতে দুহেজাৰ চৈধ্য চনত সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হৈছিলে আঠ নম্বৰ প্ৰশ্ন বৰবৰুৱা আৰু বৰফুকন আহোম যুগত এই দুটা পদবী কোনজন আহোম ৰজাই সৃষ্টি কৰিছিলে সেই কথা সোধা হৈছিলে আৰু উত্তৰটো আমি নিশ্চয় সকলোৱে জানো এটা সহজ প্ৰশ্ন স্বৰ্গদেৱ প্ৰতাপ সিংহ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ বাক্সা ডিষ্ট্ৰিক্ট ৱাজ গ্ৰেটেড ফ্ৰম দ্য পাৰ্টছ অফ হুইচ ডিষ্ট্ৰিক্টছ আৰু ইয়াৰ উত্তৰটো হ'ব নলবাৰী বৰপেটা কামৰূপ আৰু দৰং এই চাৰিখন জিলাৰ কিছুমান অংশ লগ লগাই বাক্সা ডিষ্ট্ৰিক্টখন গঠন কৰা হৈছিলে কুৱেশ্যন নম্বৰ টেন অৰিজিন অৱ বৰাক ৰিভাৰ লাইজিং উইথ হিলছ বৰাক নদী এই নদীখন কোনখন পাহাৰৰ পৰা ওলাই আহিছে বা এই নদীখনৰ উৎস কোনখন পাহাৰত অৱস্থিত সোধা হৈছিলে আৰু ইয়াৰ উত্তৰটো হ'ব মণিপুৰ হিলছ ইয়াৰ পৰৱৰ্তী প্ৰশ্ন সোধা হৈছিলে সোণালী বানৰ বাবে কোনখন বন্যপ্ৰাণী অভয়াৰণ্য বিখ্যাত আৰু ইয়াৰ উত্তৰটো হ'ব চক্ৰশিলা অভয়াৰণ্য যিখন ধুবুৰী আৰু কোকৰাঝাৰ ডিষ্ট্ৰিকত অৱস্থিত নেক্সট কুৱেশ্যন এছিয়াছ ফাৰ্ষ্ট ছাক্সেছফুল মেকানিকেলী ড্ৰিল অইল ৱেল ইজ এট আৰু উত্তৰটো হ'ব মাকুম পিছৰ প্ৰশ্ন সোধা হৈছিলে মিনি কাজিৰঙা বুলি কোনখন অভয়াৰণ্যক কোৱা হয় আৰু ইয়াৰ উত্তৰটো হ'ব পবিতৰা অভয়াৰণ্য কুৱেশ্যন নম্বৰ ফ'ৰটিন ৰেংক অফ আই আই টি গুৱাহাটী এজ পাৰ ৰেংকিং অফ এন আই আৰ এফ ইণ্ডিয়া টু থাউজেণ্ড এণ্ড টুৱেণ্টি এণ্ড আনচাৰ ইজ ছেভেন্থ সপ্তম স্থান আছে আই আই টি গুৱাহাটী ইয়াৰ পৰৱৰ্তী প্ৰশ্ন সোধা হৈছিলে হু আৰ দ্য বেনিফিচিয়াৰিছ অফ পি এম এছ বি এ নিধি পি এম এছ বি এ নিধি হৈছে দ্য পি এম ষ্ট্ৰিট ভেণ্ডাৰ্ছ আত্মনিৰ্ভৰ নিধি স্কীম আৰু এই নিধিৰ জৰিয়তে উপকৃত হ'ব ষ্ট্ৰিট ভেণ্ডাৰ্ছসকল তেওঁলোকক কম সুঁতত দহ হাজাৰ পৰ্যন্ত লোন দিয়াৰ ব্যৱস্থা কৰা হ'ব বুলি এই স্কীমখনত কোৱা হৈছিলে ফৰ দ্য পিৰিয়ড অফ ওৱান ইয়েৰ কুৱেশ্যন নম্বৰ ছিক্সটিন ডিউৰিং আহোম ৰেন পচা ছিষ্টেম ৱাজ ইণ্ট্ৰডিউচ ফৰ ট্ৰাইবেল এপিচমেণ্ট পলিচি এই পচা ছিষ্টেম আচলতে এক তোষণমূলক ব্যৱস্থা আছিলে আহোম ৰাজ্য আৰু ইয়াৰ চুবুৰীয়া পাহাৰীয়া জনগোষ্ঠীসমূহৰ মাজত এক ভাল সম্পৰ্ক বৰ্তাই ৰাখিবৰ বাবে আহোম ৰজাই এই পঁচাছ ছিষ্টেম ইণ্ট্ৰডিউছ কৰাইছিলে সোতৰ নম্বৰ প্ৰশ্নত সোধা হৈছিলে আহোম কইনছ ৱেৰ মেইনলি ৰাউণ্ড স্কুৱেৰ এণ্ড ডেছ আৰু উত্তৰটো হ'ব অক্টাগনেল কুৱেশ্যন নম্বৰ এইটিনত সোধা হৈছিলে কোনজন অসমীয়া চলচ্চিত্ৰ নিৰ্মাতাই তেখেতৰ গোটেইকেইখন চলচ্চিত্ৰৰ বাবে ৰাষ্ট্ৰীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছিলে আৰু উত্তৰটো হয় ভবেন্দ্ৰনাথ শইকীয়া কুৱেশ্যন নম্বৰ নাইনটিন ট'টেল পাৰ্লিয়ামেণ্টেৰী কনষ্টিটুৱেঞ্চি ইন আছাম আৰু উত্তৰটো সকলোৱে জানে চৈধ্য কুৱেশ্যন নম্বৰ পিছত এখন বুকৰ নাম দিয়া হৈছিলে ইণ্ডিয়া এগেইনষ্ট ইট চেল্ফ আৰু এই কিতাপখনৰ অৰ্থৰগৰাকী কোন সোধা হৈছিলে উত্তৰটো হ'ব সঞ্জীৱ বৰুৱা এতিয়া আমি আগবাঢ়িছোঁ কম্পিউটাৰ এৱাৰনেছ শিতানৰ প্ৰশ্নসমূহ আলোচনা কৰিবলৈ প্ৰথম প্ৰশ্নটো আহিছিলে তলৰ কোনটো নন ভলেটাইল মেম'ৰী অপশ্যন এটা দিয়া হৈছিলে ই প্ৰম প্ৰ'ম ষ্টেটিক ৰেম বোট এ এণ্ড বি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ব'ট এ এণ্ড বি অৰ্থাৎ ই প্ৰম আৰু প্ৰোম দুয়োটাই হৈছে নন ভিটেল মেমৰি এটা সহজ প্ৰশ্ন সোধা হৈছিলে ব্ৰেইন অফ অ কম্পিউটাৰ কাক কোৱা হয় আৰু উত্তৰটো হ'ব চেণ্ট্ৰেল প্ৰচেছিং ইউনিট অৰ্থাৎ চি পি ইউ মডিফাৰ কেজৰ ওপৰত এটা প্ৰশ্ন আহিছিলে কণ্ট্ৰল অল্টাৰ ছিফ্ট এইকেইটাক মডিফাৰ কেজ বুলি কোৱা হয় নেক্সট কুৱেশ্যন কম্পিউটাৰছ অন এণ্ড ইণ্টাৰনেট আৰ আইডেণ্টিফাইড বাই আৰু ইয়াৰ উত্তৰটো হ'ব আই পি এড্ৰেছ মাডাৰ ব'ৰ্ড মাডাৰ বোৰ্ডক আন কি নামেৰে জনা যায় সেই সম্পৰ্কে সোধা হৈছিলে আৰু উত্তৰটো হ'ব ছিষ্টেম ব'ৰ্ড অথবা মেইন বোৰ্ড এতিয়া আমি লেংগুৱেজ স্কিল আছামিজ ইয়াত কি কি প্ৰশ্ন আহিছিলে সেইখিনি চাই লওঁ আহক প্ৰথম প্ৰশ্নটো আহিছিলে কানাই বৰশী বোৱা শিলালিপি কোন শতিকাৰ আৰু উত্তৰটো হ'ব ত্ৰয়োদশ শতিকা দ্বিতীয় প্ৰশ্ন ৰামায়ণ কোনে প্ৰথম অসমীয়ালৈ অনুবাদ কৰিছিল এটা সহজ প্ৰশ্ন সকলোৱে জ্ঞাত ৰামায়ণ প্ৰথম অসমলৈ অনুবাদ কৰিছিল মাধৱ কন্দলীয়ে আমি সকলোৱে জানো যে মাধৱদেৱৰ নাটকসমূহক ঝুমুৰা বুলি কোৱা হয় কিন্তু এখন নাটক আছে যিখনক ঝুমুৰা বুলি কোৱা নহয় অপশ্যনকেইটা দিয়া হৈছিলে চুৰধৰা পিম্পৰা গোস্বা অৰ্জুন ভঞ্জন আৰু ভূমি গেতুৱা আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অৰ্জুন ভঞ্জন পৰৱৰ্তী প্ৰশ্ন কথাগুৰুৰ চৰিত কোনে সম্পাদনা কৰিছিল আৰু উত্তৰটো হ'ব উপেন্দ্ৰ চন্দ্ৰ লেখাৰো পাঁচ নম্বৰ প্ৰশ্ন দীননাথ শৰ্মা কোনখন অসমীয়া আলোচনীৰ লগত জড়িত আছিল শুদ্ধ উত্তৰটো হ'ব আৱাহন ইয়াৰ পিছত এটা সহজ প্ৰশ্ন আহিছিলে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল আৰু আমি সকলোৱে জানো যে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল শিৱসাগৰত চনটো হৈছে ঊনৈছশ সোতৰ সাত নম্বৰ প্ৰশ্ন প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম কি আৰু উত্তৰটো হ'ব দৰা বন্ধু আঠ নম্বৰতে আহিছিলে তলৰ কোনজন ব্যক্তি নাটকৰ সৈতে জড়িত নহয় আৰু অপশ্যনত কেইগৰাকীমান বিখ্যাত ব্যক্তিৰ নাম দিয়া হৈছিলে জ্যোতিপ্ৰসাদ আগৰৱালা ফণী শৰ্মা আলী হায়দৰ আৰু মফিজুদ্দিন আহমদ হাজৰিকা আৰু উত্তৰটো মফিজুদ্দিন আহমদ হাজৰিকা তেখেত জ্ঞান মালিনীৰ কবি নামেৰে খ্যাত গৰিয়সী এখন বিখ্যাত অসমীয়া আলোচনী এই গৰীয়সী আলোচনীৰ প্ৰথম সম্পাদক কোন আছিল আৰু উত্তৰটো হ'ব চন্দ্ৰপ্ৰসাদ শইকীয়াদেৱ ইয়াৰ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ হেম বৰুৱাৰ ৰঙা কৰবীৰ ফুল কোন শ্ৰেণীৰ ৰচনা তেখেতৰ এই ৰঙা কৰবীৰ ফুলখন আচলতে আছিলে এখন ভ্ৰমণ কাহিনী প্ৰথম অসমীয়া ছনেট কোনটো এই সম্পৰ্কে সোধা হৈছিলে আৰু আমি সকলোৱে জানো যে প্ৰথম অসমীয়া ছনেটটো হৈছে প্ৰিয়তমাৰ চিঠি বাৰ নম্বৰ প্ৰশ্ন বিনা বৰুৱা আৰু ৰাচনা বৰুৱা কোনজন অসমীয়া সাহিত্যিকৰ ছনাম আৰু বিৰিঞ্চি কুমাৰ বৰুৱা হৈছে এই প্ৰশ্নৰ শুদ্ধ উত্তৰ বহল ব্যাকৰণৰ প্ৰণেতা কোন আমি সকলোৱে নিশ্চয় সৰুতে বহল ব্যাকৰণৰ পৰা অসমীয়া ব্যাকৰণৰ জ্ঞান লাভ কৰিছিলোঁ আৰু এই বহল ব্যাকৰণৰ প্ৰণেতা হৈছে সত্যনাথ বৰাদেৱ এটা শব্দ প্ৰকাশ কৰা আহিছিলে যি বেছি দূৰত নহয় আৰু উত্তৰটো হ'ব নাতি দূৰৈত কোনটো বান শুদ্ধ সেইটো সোধা হৈছিলে সেইটো মান বানান দিয়া হৈছিলে তাৰে কোনটো শুদ্ধ বাচিবৰ বাবে আহিছিলে আৰু উত্তৰটো হ'ব যিটো তিনি নম্বৰ অপশ্যন দিয়া হৈছে সেইটো বন যুগ অনি বননি ইয়াত কি প্ৰত্যয় ব্যৱহাৰ হৈছে সোধা হৈছিলে আৰু উত্তৰটো হ'ব তদ্ধ প্ৰত্যয় সন্ধি ভাঙিবলৈ এটা প্ৰশ্ন আহিছিলে আশীৰ্বাদ এই আশীৰ্বাদ শব্দবোৰ সন্ধি ভাঙিবলৈ দিয়া হৈছিলে আৰু আশীৰ্বাদ শব্দৰ সন্ধি ভাঙিলে হ'ব আশী যুগ বাদ চাৰিটা বাক্য দিয়া হৈছিলে ওঠৰ নম্বৰ প্ৰশ্নত ৰীতা ও গীতা গুৱাহাটী গ'ল ৰীতা ও গীতা গুৱাহাটীলৈ গ'ল ৰীতা আৰু গীতা গুৱাহাটী গ'ল ৰীতা আৰু গীতা গুৱাহাটীলৈ গ'ল কোনটো বাক্য শুদ্ধ সোধা হৈছিলে আৰু উত্তৰটো হ'ব ঘ ৰীতা আৰু গীতা গুৱাহাটীলৈ গ'ল ইয়াৰ পৰৱৰ্তী প্ৰশ্ন সোধা হৈছিলে তলৰ কোনখন নাটক নহয় শৃংখল আহাৰ বায়নৰ খোল আৰু ভোকজোৰা আৰু ইয়াৰ উত্তৰটো হ'ব শৃংখল আৰু এইখিনিয়ে আছিলে আমি সংগ্ৰহ কৰা কিছুমান প্ৰশ্ন আজি হৈ যোৱা এই পৰীক্ষাৰ আশা কৰিছোঁ এই প্ৰশ্নোত্তৰসমূহে আপোনালোকক উপকৃত কৰিব অনাগত পৰীক্ষাসমূহত আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ সৰুলৈকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ ভিডিঅ'টো ইমান পৰাই চাই থকাৰ বাবে আৰু যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ